মই এতিয়া গৈ আছো আসলেকে বৰ্তমান যিখিনি মই গম পাইছো গুটিখিনি খবৰ লৈছো বৰ্তমান জুবিন ষ্টেবল নো প্ৰবলেম গুটিখিনি ভাইটেল ওকে আছে খালি আমি এতিয়া গুটিখিনি পৰীক্ষা নিৰীক্ষা কৰিব লাগিব পৰীক্ষা নিৰীক্ষা কৰি উঠাৰ পিছত সেই মতে লাইন আপ ট্ৰিটমেণ্টটো হ'ব গতিকে আমি এইটো ক'ব পাৰোঁ যে ইমান চিৰিয়াছ একো হোৱা নাই অতি কম সময়ৰ ভিতৰতে তেওঁক আই চিৰ পৰা ৰুমলৈকে আমি লৈ আহিব পাৰিম অৰ্থাৎ তেওঁ পৰি গৈছিলে পৰি যোৱাৰ কাৰণে তেওঁক লগে লগে ইয়ালৈকে লৈ আহিব দিলোঁ আৰু এতিয়া আনি গোটেই পৰীক্ষা নিৰীক্ষাখিনি কৰা হৈছে পৰীক্ষা কৰি আছোঁ কৰি উঠাৰ পিছতে অলপ পিছত আমি গোটেই পৰীক্ষা নিৰীক্ষা শেষ হোৱাৰ পিছত ৰিজাল্টখিনি হোৱাৰ পিছতে তেওঁক সেইমতে লাইন অফ ট্ৰিটমেণ্টটো হ'ব ইতিমধ্যে ট্ৰিটমেণ্ট আৰম্ভ হৈ গৈছে কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট গতিকে আমি আজিৰ দিনটো অবজাৰ্ভেশ্যনত ৰাখিম আইচিউত চাই লওঁ কাইলৈকে কেনেকুৱা হয় এনেকৈ মেজৰ একো নাই মেজৰ গোটেইখিনি ঠিকে আছে কাৰণ তেওঁ ৰেচপণ্ড কৰিছে মাতিলে মাত দিব পাৰিছে গতিকে আমি চিন্তা কৰিবলগীয়া হ'ব এতিয়া মই গৈ চাই লওঁ গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰি গোটেইখিনি চোৱা হ'লে তাৰপিছত গোটেইখিনি ৰিজাল্ট দিব পাৰিম আৰু হ'ব যদি আজি গোটেই আই চিউত অবজাৰ্ভেশ্যনখিনি চাই লৈ যদি ঠিক ঠিক ঠাক আছে তেতিয়া আমি আই চিউ ৰুমলৈকে স্থানান্তৰ কৰোঁ যদি ৰুম অলৰেডি মই বুক কৰি ৰাখি থৈ দিছোঁ তেওঁৰ কাৰণে গতিকে ইয়াৰ পৰা অলপমান ভাল পোৱাৰ পিছতে ৰুমলৈকে স্থানান্তৰ কৰিম তেওঁৰ আগৰ পৰাই যিখিনি আছে গোটেইখিনি ব্লাডৰ পৰা বাকী ভাইটেল যিখিনি গোটেইখিনি টেষ্ট কৰিব লাগিব কৰি উঠি কিহৰ কাৰণে পৰি গৈছিলে সেইটো নিৰীক্ষণ কৰিব লাগিব কৰি লৈ ফাৰ্ষ্ট আমি ডায়েগনচিছটো কৰিব লাগে ডায়েগনচিছ হোৱাৰ পিছত তেতিয়াহ'লে আমি গম পাই যাম কি আৰু কি কি পৰীক্ষা কৰি কি ধৰণে ট্ৰিটমেণ্টটো কৰিব লাগিব নাই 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 তেনেকুৱা নাই তেওঁক মাতিলেও মাতি ৰেচপণ্ড কৰিব পৰা হৈ আছে গতিকে মই এতিয়া তেওঁলোকৰ ওচৰলৈকে গৈয়ে পোৱা নাই গৈ চাই লওঁ চাই লৈ গোটেইখিনি পিছত জনাম এইখিনি ECG CCG কৰা হ'ল ব্লাড প্ৰেছাৰ চোৱা হ'ল ব্লাডৰ টেষ্টখিনি এতিয়া নৰ্মেল টেষ্টখিনি কৰা হৈছে ৰিপৰ্ট আফটাৰ 2 আৱাৰ্ছ আমি গোটেইখিনি ৰিপৰ্ট পাই যাম আৰু গোটেইখিনি এতিয়া কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট হিচাপে যিখিনি ট্ৰিটমেণ্ট আৰম্ভ কৰিব লাগে এইখিনি ট্ৰিটমেণ্ট কৰা হৈছে আমাৰ গোটেই ছুপাৰ স্পেচিয়েলিটি টীমটোৱে ভালকৈ চাইছে তেওঁক নিৰীক্ষণ কৰিছে চাই লৈ গোটেই লাইন অফ ট্ৰিটমেণ্ট আৰম্ভ কৰিছে নাই এতিয়াই মই একো ক'ব পৰা হোৱা নাই মই তেতিয়া তাৰ তেওঁৰ ওচৰলৈকে গৈ গোটেই পৰীক্ষা নিৰীক্ষা কৰাৰ পিছতে ডিটেইলছটো ক'ব পাৰিম এই মুহূৰ্তত আমি দেখুৱাইছোঁ চিকিৎসক হিতেশ বৰুৱা আহি উপস্থিত হৈছে আৰু তেখেতে মন্তব্য প্ৰদান কৰিছে তেখেতৰ জুবিন গাৰ্গৰ যে অসুস্থতাৰ পিছতে তেওঁক ততাতৈয়াকৈ নেমকাই হস্পিটেলত ভৰ্তি কৰা হৈছিল আৰু তাৰপিছত তেখেতৰ ECG ব্লাড প্ৰেছাৰকে ধৰি কেইবাটাও ইতিমধ্যে পৰীক্ষা কৰা হৈছে আৰু তেওঁক এই মুহূৰ্তত ICU ৰখা বুলি জানিব পৰা গৈছে আৰু যদি সকলো ঠিকে থাকে থাকে তেনেহ'লে পৰীক্ষা নিৰীক্ষাৰ অন্তত তেওঁক এক কেবিন দিয়া হ'ব বুলিও মন্তব্য প্ৰদান কৰিছে হয়তো দুই এদিন ৰাখিব লাগিব পাৰে কাৰণ তেওঁ হঠাৎ কিয় অসুস্থ হৈ পৰিছে সেই কথাটো জানিবৰ কাৰণে চিকিৎসকে ইতিমধ্যে ট্ৰিটমেণ্ট আৰম্ভ কৰিছে তেওঁৰ সকলো পৰীক্ষা নিৰীক্ষা আৰম্ভ কৰিছে আৰু ইতিমধ্যে জুবিন গাৰ্গৰ যি আত্মীয় স্বজন বা বন্ধুবৰ্গৰ ফেনসকলো ইতিমধ্যে এই নেমকাৰ হস্পিটেলত আহি উপস্থিত হৈছে আৰু সমান্তৰালভাৱে চিকিৎসকে অহৰ্নিশে তেওঁৰ চিকিৎসা প্ৰদান চলি আছে তেওঁৰ পৰীক্ষা নিৰীক্ষা চলি আছে গতিকে সকলোৱে আশা কৰিছে সোনকালে জুবিন গাৰ্গ সুস্থ হওক।